এদিনীয়া ভ্রমণসূচীৰে দেওবাৰে অসমৰ ৰাজ্যপাল মুখ্যমন্ত্ৰীৰ লগতে সকলো কেবিনেট মন্ত্ৰী ৰাজ্য চৰকাৰৰ শীৰ্ষ বিষয়া আৰু আৰক্ষীৰ শীৰ্ষ বিষয়াসকলে ভ্রমণ কৰিলে নতুন দিল্লী। ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰক, ৰাষ্ট্ৰীয় আৰক্ষী স্মাৰক আৰু প্ৰধানমন্ত্ৰীৰ সংগ্ৰহালয় পৰিদৰ্শন কৰে ৰাজ্যপাল মুখ্যমন্ত্ৰী কেবিনেট মন্ত্ৰী আৰু আৰক্ষী প্ৰশাসনৰ দলটোৱে। প্ৰথমে ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত উপস্থিত হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়া, সকলো কেবিনেট মন্ত্ৰী আৰু আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়াসকলে শ্ৰদ্ধাঞ্জলি জনাই বীৰ শ্বহীদসকলক। কাৰ্গিল যুদ্ধৰ বীৰ শ্বহীদ কেপ্টেইন জিন্তু গগৈসহ দেশৰ হৈ প্ৰাণ আহুতি দিয়া অসমীয়া শ্বহীদ জোৱানসকলক শ্ৰদ্ধাঞ্জলি জনাই মুখ্যমন্ত্ৰী, ৰাজ্যপাল আৰু কেবিনেট মন্ত্ৰীসকলে। ৰাষ্ট্ৰীয় যুদ্ধ স্মাৰকত স্থল, বায়ুসেনা আৰু নৌসেনা বাহিনীৰ শৌৰ্য, বীৰ্য আৰু শক্তি সামৰ্থ্য আৰু যুদ্ধজয়ৰ গাথাৰ বিষয়ে অধ্যয়ন কৰিলে চৰকাৰে। ইয়াৰ পিছতে অসম চৰকাৰৰ দলটো উপস্থিত হয় ৰাষ্ট্ৰীয় আৰক্ষী স্মাৰকত। নেশ্যনেল পুলিচ মিউজিয়ামত ৰাজ্যপাল, মুখ্যমন্ত্ৰী আৰু কেবিনেট মন্ত্ৰীসকলে শ্ৰদ্ধাঞ্জলি জনাই অসম আৰক্ষীৰ বীৰ শ্বহীদসকলক। আৰক্ষী স্মাৰকত অসম চৰকাৰৰ দলটো উপস্থিত হোৱাৰ লগে লগে অসম আৰক্ষীৰ শীৰ্ষ বিষয়াসকলক আৰক্ষীৰ বেণ্ডেৰে অভিবাদন জনোৱা হয়। দেশৰ আৰক্ষী বাহিনীসমূহৰ বিভিন্ন পৰিক্ৰমাৰ বিস্তৃত ৰূপত বুজ ল'লে অসম চৰকাৰে। ইয়াৰ পিছতে দলটো উপস্থিত হয় প্ৰধানমন্ত্ৰী সংগ্ৰহালয়। প্ৰধানমন্ত্ৰী সংগ্ৰহালয় কৰ্তৃপক্ষই জৱাহৰলাল নেহৰুৰ পৰা নৰেন্দ্ৰ মোদীলৈ, ইন্দিৰা গান্ধীৰ পৰা অটল বিহাৰী বাজপেয়ীলৈকে দেশৰ প্ৰধানমন্ত্ৰীসকলে তেওঁলোকৰ কাৰ্যকালত লোৱা বিভিন্ন পদক্ষেপ আৰু তেওঁলোকৰ জীৱনৰ বিস্তৃত ব্যাখ্যা আগবঢ়ায় অসম চৰকাৰৰ দলটো। এই কাৰ্যসূচীৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমক সম্বোধন কৰি ৰাজ্যৰ সকলো শিক্ষক আৰু শিক্ষাৰ্থীসকলক দিল্লীলৈ গ'লে এবাৰ এই স্মাৰককেইটা আৰু সংগ্ৰহালয় চাবলৈ আহ্বান জনায়। আহ্বান জনাম যে অসমৰ শিক্ষক, শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰীসকল যেতিয়া দিল্লীলৈ আহে, এবাৰ হ'লেও নেশ্যনেল ৱাৰ মেমৰিয়েল, নেশ্যনেল পুলিচ মেমৰিয়েল আৰু PM মিউজিয়াম যাতে তেওঁলোকে চাবলৈ যায় আৰু তাৰ পৰা জ্ঞানৰ পৰিধি বহুতখিনি বৃদ্ধি পাব। এই কাৰ্যসূচীয়ে বহু নতুন কথা জানিবলৈ দিলে বুলি মন্তব্য কৰি মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই কয় যে দেশৰ প্ৰধানমন্ত্ৰীসকলৰ জীৱনৰ বিস্তৃত ব্যাখ্যা আৰু ভাৰতীয় সংবিধানৰ বিভিন্ন দিশৰ বিষয়ে আমি অৱগত হ'লো। প্ৰধানমন্ত্ৰী সংগ্ৰহালয়লৈকে গৈ প্ৰধানমন্ত্ৰী সংগ্ৰহালয়ত প্ৰতিগৰাকী প্ৰধানমন্ত্ৰীৰে জীৱনৰ বিস্তৃত ব্যাখ্যা সুন্দৰভাৱে চোৱাৰ, ভাৰতীয় সংবিধানৰ বিভিন্ন দিশ চোৱাৰ সৌভাগ্য হ'ল। ইফালে এই কাৰ্যসূচীত অংশ লৈ বহু নজনা কথাই শিকিবলৈ পালে বুলি মন্তব্য কৰে মন্ত্ৰী অতুল বৰাই। মানে ৱাৰ মেমৰিয়েলত গ'লোঁ, তাৰপিছত পুলিচ মেমৰিয়েল, তাৰপিছত ইয়ালৈ আহিলোঁ। সঁচাই বহুতখিনি নজনা কথাও আজি আমি, বিশেষকৈ এই মিউজিয়াম শেষৰ আমাৰ যিটো ভিজিট আছিল দেশৰ প্ৰথম প্ৰধানমন্ত্ৰীকে ধৰি এতিয়ালৈকে তেওঁলোকে কৰা কাম কাজ আৰু বহুখিনি, এতিয়াতো ডিজিটেলি বহুতখিনি সম্ভৱ হৈ উঠিছে, খুব ভাল লাগিছে। উল্লেখ্য যে হিমন্ত বিশ্ব শৰ্মা কেবিনেটতে এই নতুন দিল্লী ভ্ৰমণৰ সিদ্ধান্ত লোৱা হৈছিল আৰু কেবিনেট সিদ্ধান্ত অনুসৰিয়ে দেওবাৰে ৰাজ্যপাল, মুখ্যমন্ত্ৰী আৰু কেবিনেট মন্ত্ৰীসকলে আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়াসকলৰ সৈতে চালে যুদ্ধ স্মাৰক, আৰক্ষী স্মাৰক আৰু প্ৰধানমন্ত্ৰী মিউজিয়াম। নতুন দিল্লীৰ পৰা কেমেৰা পাৰ্চন সুৰমান সিঙৰ সৈতে সাৰস্বত গোস্বামীৰ ৰিপৰ্ট, DY 365।